মৰমৰ কণমানিহঁত, তোমালোকক আকৌ এবাৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি এটি গীত গাম, জোনবাই। বোলাচোন গীতটি গাওঁ, তোমালোকে মোৰ লগত লগে ভাগে গাই যাবা। জোনবাই এ এটি তৰা দিয়া, এটি তৰা নালাগে, দুটি তৰা দিয়া। পাত নাই, চুট নাই, কিহত কৈ দিম, হালধীয়া চৰায়ে বাও ধান খায়, হাউদৰ পুতেকে নাও মেলি যায়, নাৱে বোলে টুলুং ভুটুং বঠাই বোলে বাওঁ, গধূলিতে গধূলিতে দবা কোবাওঁ। আকৌ এবাৰ গাওঁ বোলা। জোনবাই এটি তৰা দিয়া, এটি তৰা নালাগে, দুটি তৰা দিয়া। পাত নাই, চুট নাই, কিহত কৈ দিম, হালধীয়া চৰায়ে বাও ধান খায়, হাউদৰ পুতেকে নাও মেলি যায়, নাৱে বোলে টুলুং ভুটুং বঠাই বোলে পাওঁ, গধূলিতে গধূলিতে দবা কোবাওঁ। মৰমৰ কণমানিহঁত, আজিৰ ভিডিঅ'টোত ইমানেই আছিল। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'বা, আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে মই দিয়া ভিডিঅ'বোৰ পাই থাকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।